নমস্কাৰ, মই আমিনুল ইছলাম, মানকাছাৰ সমষ্টিৰ মহাজোঁট গঠবন্ধনৰ সমৰ্থিত আৰু AIUDFৰ অনন্ত প্ৰাৰ্থী। মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, মানকাছাৰবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে যিধৰণে মোৰ লগত সহায় সহযোগ কৰি আছে। আৰু অহা চাৰি তাৰিখ দিনৰ 11টা বজাত মানকাছাৰ JM হায়াৰ ছেকেণ্ডেৰী স্কুল ফিল্ডত এখন বিশাল গণসমাৱেশৰ আয়োজন কৰা হৈছে। আৰু উক্ত সমাৱেশত আমাৰ অসমৰ APCCৰ মেঘালয়ৰ মুকুল চাংমা, APCCৰ আমাৰ গৌৰৱ গগৈ ডাঙৰীয়া, লগতে আমাৰ মৰণা বদৰুদ্দিন আজমল ডাঙৰীয়া, ডক্টৰ আদিত্য লাংথাচি ডাঙৰীয়া, ডক্টৰ মতিউৰ ৰহমান মণ্ডল ডাঙৰীয়া আৰু মই তাত উপস্থিত থাকিম। আশা ৰাখিছোঁ আপোনালোকে মানকাছাৰৰ বিভিন্ন আবালবৃদ্ধ বনিতাই আমাৰ সেই বিশাল গণসভাত অংশগ্ৰহণ কৰিব আৰু তাত সাফল্যমণ্ডিত কৰিব। DJ Bulbul Mixing.